নমস্কাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি মই এখন মেক্ৰাম মিৰৰ বনোৱাৰ টিউটৰিয়েল লৈ আহিছোঁ। আপোনালোকেও যদি শিকিব বিচাৰে আৰু এখন এনেকুৱা মিৰৰ বনাব বিচাৰে মেক্ৰাম দি তেন্তে ভিডিঅ'টো লাষ্টলৈকে চাব। মই বহুত ভালদৰে গোটেই টিউটৰিয়েলটো দেখাইছোঁ আৰু আপোনালোকে ঘৰতে এখন বনাব পাৰিব। সো সকলোৱে যেন ভিডিঅ'টো লাষ্টলৈকে চাই আৰু যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে মই হাতডাল 32 ইঞ্চৰ কৰ্ড লৈছোঁ আৰু মই এডাল এডালকৈ এনেদৰে লগাই যাম ৰিংটো লৈছোঁ মই 10 ইঞ্চৰ ষ্টীল ৰিং হয়। সেইটো খুব সহজতে বজাৰত পাই কিনিবলৈ। এইখন মিৰৰ বনাওঁতেও মই ডাবল হাফ হিটছ নটটো ইউজ কৰিম। সো প্ৰথমতে ছাইডৰ দুডাল কৰ্ড মই এনেদৰে ওপৰলৈ আঁতৰাই থ'ম আৰু ৰাইট ছাইড আৰু লেফ্ট ছাইডৰ দুডাল কৰ্ড লৈ এনেদৰে ডাবল হাফ হিটছ নট বনাম। মই দেখুৱাৰ দৰে আপোনালোকে এনেদৰে বনাব পাৰিব। লেফ্ট ছাইডে বনাই হোৱাৰ পিছত এতিয়া মই ৰাইট ছাইডৰ দুডাল কৰ্ডত সেইকেইটা ডিজাইনতে বনাম আৰু মাজৰ কৰ্ডডাল এতিয়া দৰকাৰ নহয়, ইয়াৰ পাছৰ ষ্টেপটোত দৰকাৰ হ'ব। সো সেইকাৰণে মই মাজৰডাল এৰি দিছোঁ। মই নটকেইটা খুব লাহে লাহে বনাইছোঁ যাতে আপোনালোকে এইটো ফ'ল' কৰিব পাৰে আৰু বনাব পাৰে। এতিয়া মই এক্সট্ৰিম লেফ্টত থকা যোনডাল কৰ্ড আছে সেইডাল আনিম আৰু একেটা প্ৰচেছতে এনেদৰে নটছ বনাই আহিম। তাৰ পাছত নেক্সট ল'ম আমি মাজৰ যোনডাল কৰ্ড সেই কৰ্ডডালৰ লেফ্ট ছাইডৰ কৰ্ডডাল লৈ আকৌ একেটা প্ৰচেছতে নটছ বনাই আহিম তললৈকে আৰু তলত যোনডাল লেফ্ট ছাইডৰ পৰা আহিছে সেই দুয়োডাল মিলাই মাজত এটা নট লগাম।
সেম প্ৰচেছটো এতিয়া ৰাইট সাইডেও ইউজ কৰিম সো আপোনালোকে দেখিছে দুটা ট্ৰায়াঙ্গল শেপ বনি গ'ল আৰু এতিয়া মাজৰ চাৰিডাল কৰ্ড লৈ আমি আকৌ ওপৰৰ ট্ৰায়াঙ্গল শেপৰ নিচিনা আৰু এটা শেপ এনেদৰে বনাম ইয়াতো এনেদৰে ট্ৰায়াঙ্গলৰ এটা সেট কমপ্লিট হোৱাৰ পিছত আমি আৰু এটা সেট এনেকৈ বনাম সেইটো মই বনাই ৰাখিছোঁ এয়া দুটা আৰু এই দুইটাৰ মাজৰ কৰ্ডছখিনিত আমি আকৌ আৰু এটা ট্ৰায়াঙ্গল বনাব লাগিব যাতে জইন হৈ যায় দুইটা আৰু নটছ একেটা ইউজ হ'ব ইয়াতো
গোটেই মিৰৰখন অলমষ্ট বনাই হৈ গ'ল মাজৰ যোনখিনি জইনিঙত জইণ্ট ট্ৰায়েংগলটো বনাব লাগে সেইটো বনাই আছোঁ মই লাষ্টত আৰু এয়া হৈ গ'ল আৰু হৈ যোৱাৰ পিছত যোনখিনি আনইভেন কৰ্ডছ আছিলে যোনখিনি দীঘল হৈ আছিলে সেইখিনি মই কাটিলোঁ আৰু এতিয়া কম্বিং কৰিছোঁ এনেদৰে যাতে দেখিব ধুনীয়া হয় আৰু আকৌ আনইভেন কৰ্ডছ যোনখিনি ওলাই সেইখিনি যাতে মই কাটিব পাৰোঁ কম্বিং কৰি হোৱাৰ পিছত মই কৰ্ডছখিনি কাটিলোঁ আৰু এতিয়া মিৰৰখন লগাব লাগে সো মিৰৰখন মই এনেদৰে গ্লু দি লগাইছোঁ আৰু এনেদৰে সাইডত গ্লুটো লগালোঁ আৰু গ্লুটো ভালদৰে লগাব যাতে মিৰৰখন এৰাই নাযায় আৰু এখন লগোৱাৰ পাছত মই মিৰৰ ফ্ৰেমটো ইয়াৰ ওপৰত বহাই দিম ফ্ৰেমটো লগাই হৈ গ'ল তাৰপিছত মিৰৰখন এনেকৈ লগোৱাৰ পিছতো কেতিয়াবা হয়তো গ্লুটো এৰাই যাব পাৰে সো মই সেইটো যাতে নহয় আৰু মিৰৰখন যাতে কেতিয়াও এৰাই নাযায় তাৰ বাবে মই এখন ফিক্স কৰিবৰ কাৰণে এনেদৰে গোটেই ক্ৰিছ ক্ৰছকৈ চিলাই দিম চিলাই অলমষ্ট হৈ গ'ল আৰু এই যোনখিনি আকৌ ওলাই আছে ৰছী সেইখিনি যাতে দেখিবলৈ বেয়া নালাগে আৰু মিৰৰখনৰ সেফটিৰ কাৰণে মই এখন ডাঠ কাগজ লৈ সেইখন মিৰৰখনৰ সাইজত মানে 10 ইঞ্চত কাটি লৈছোঁ আৰু কাটি সেইখন মই আকৌ গ্লু দি মিৰৰখনৰ পিছফালে লগাই দিম এই ডাঠ কাগজখন লগোৱাৰ পাছত মই আকৌ যোনখিনি সাইডৰ কৰ্ডছ আছে সেইখিনি ভালদৰে ফনিয়াই ল'ম আৰু লোৱাৰ পাছত যোনখিনি আনইভেন কৰ্ডছ ওলাব সেইখিনি আকৌ মই ভালদৰে মিলাই দিম আৰু এয়া মোৰ হৈ গ'ল মিৰৰ বনাই
এয়া প্ৰথমতে মই এখন ৱালত হেং কৰি ল'লোঁ মিৰৰখন তাৰপিছতে কৰ্ডছখিনি খেলি মেলি হৈ থকাৰ কাৰণে এইখিনি মই অলপ মিলাই লৈছোঁ ভালদৰে আৰু অলপ পাৰিলে কম্বিঙো কৰি দিব আৰু যদি আনইভেন কৰ্ডছ ওলাই থাকে সেইখিনি কাটি দিলে হ'ব সো টিউটৰিয়েলটো চাই যদি ভাল পালে তেন্তে কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ